মই অকণমান এই এই ফ্ৰেণ্ডৰ ঘৰলৈ যাওঁ। হেই নালাগে, তই একদম নাযাওঁ, তই যে পঢ়িব লাগিব বুজিছনে? ৰবি মা মা, মই মানে অকণমান বাহিৰলৈ ওলাই গৈছো, হ'ব মা? কি ক'লা, শুনি দিয়া নাই? অ'কে, মই গৈছো, তোমাৰ কথাবোৰ একো নুশুনো, ৰ'বা, গৈছো দে, বাই। তোমাকে যাব লাগে ন, বলা, এবাৰ তোমাক ইটা দেখুৱাইছো। বা তুমি কিয় এনেকে খুলিছা? ৰবা, ইটাটো বৰ নহয়, তোৰ এতিয়া বৰ খং উঠিছে লাহে লাহেকে, বা ইমান ধুনীয়াকে পইচা যাবলে, এতিয়া বাইক মাৰিব ৰবি। মায়ে হেক কৰি দিলে, তুমিতো গ'ল আইডিয়া। মা, অকণমান ইটো লৈছো দেই তোমাৰ, এতিয়া মই পলাই যাম, ফাৰ্ষ্টত এখন মাৰিব লাগিব। কেনেকৈ মাৰিম আকৌ, ইমান ফাটা ফাটা হয়, ইমান ফাটা ফাটি কেনেকৈ মাৰিম আকৌ মই, ইমান ক্ষীণো, মুখততো মাৰি পেলাই নুসোমাবই মুখত, ইমান মৰম লগা মুখখন বেয়া হৈ যাব, কোনো চিনি পাব নালাগে, মোৰ ডগটোৱে চিনি পাব নালাগে মোক। বলক যাওঁ, খিৰিকি ভাঙি ল'ব লাগিব, গাই তোলাই ক'লো ওৱা।